নমস্কাৰ ৰাজ্যখন এখন গুৰুত্বপূৰ্ণ খবৰ লৈছো আপোনালোকৰ মাজলৈ ভেট সম্পূৰ্ণ একলৈ চাই থাকিব বন্ধুসকল ৰাজ্যখন এখন সৰু এটা ইনফৰমেশ্যন লৈ আছো আপোনালোকৰ মাজলৈ বন্ধুসকল মহিলাসকলৰ কাৰণে গুৰুত্বপূৰ্ণ ভাল খবৰ আহিছে যিসকল মহিলাই অৰুণোদয় আঁচনিৰ জৰিয়তে কেইবাটাও কিস্তি টকা ইতিমধ্যে লাভ কৰিছে তেওঁলোকৰ কাৰণে এই গুৰুত্বপূৰ্ণ খবৰটো আহিছে বন্ধুসকল অৰুণোদয় আঁচনিৰ টকা ৰাজ্য চৰকাৰে মুকলি কৰি দিলে বন্ধুসকল আপোনালোকৰ বেংক একাউণ্টত টকা সোমাল নে নাই এই ভিডিঅ'টোৰ মাধ্যমত আপোনালোকক প্ৰুফ দেখুৱাম দেখিবলৈ পাইছে HDFC বেংক আৰু ইয়াতে আপোনালোকে মিনি ষ্টেটমেণ্টৰ কাগজখনো দেখিবলৈ পাইছে বন্ধুসকল আপোনালোকৰ এবাৰ 830 টকানে 1000 কৈ টকা সোমাইছে এই ভিডিঅ'টোৰ মাধ্যমত আপোনালোকে জানিব পাৰিব ভিডিঅ'টো চাই থাকিব মাত্ৰ সৰু এটা ইনফৰমেশ্যন লৈ আছো মাত্ৰ 2-3 মিনিট সময় লাগিব ভিডিঅ'টো চোৱাৰ আগতে আপোনালোকৰ এটা ৰিকুৱেষ্ট যদি আপুনি অনলাইন চাম ইউটিউব চেনেলটোত আজি নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে এই ভিডিঅ'টো লাইক নকৰিলে প্লিজ এতিয়াই লাইক কৰিব কাৰণ আপোনালোকৰ এটা এটা লাইক আমাক ভিডিঅ' বনাবলৈ উৎসাহ যোগায় লগতে বন্ধুসকল যদি আপোনালোকে ডেইলি টকা ইনকাম কৰিব বিচাৰে অৰ্থাৎ 2-3 হাজাৰকৈ টকা যদি আপোনালোকে ইনকাম কৰিব বিচাৰে তেনেহ'লে ভিডিঅ' ডেসক্রিপশনত এখন লিংক দিয়া আছে আপোনালোকে সেই ভিডিঅ'টো চাব লগতে আৰু এখন লিংক দিয়া আছে সেই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে টকা ইনকাম কৰিব পাৰিব যদিহে আপুনি ইণ্টাৰেষ্টেড টকা ইনকাম কৰাৰ কাৰণে বন্ধুসকল আপোনালোকৰ বেংক একাউণ্টত ৰাজ্য চৰকাৰে টকা মুকলি কৰি দিলে আপোনালোকে নিশ্চয় জানে যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ছ'চিয়েল মিডিয়াৰ জৰিয়তে ঘোষণা কৰিছিল যে প্ৰত্যেক মাহৰ 10 তাৰিখে আপোনালোকে অৰুণোদয় আঁচনিৰ জৰিয়তে টকা লাভ কৰিব কিন্তু আপোনালোকৰ বেংক একাউণ্টত 10 তাৰিখে টকা সোমোৱা নাই বন্ধুসকল যিসকল মানুহ 10 তাৰিখে চেক কৰিছে হয়তো তেওঁলোকৰ টকা সোমোৱা নাই কিন্তু পিছত তেওঁলোকৰ টকা সোমাইছে কিন্তু পরবর্তী যিবোৰ মান্থ আছে সেই মান্থবোৰত আপোনালোকে 10 তাৰিখৰ পৰাই টকা লাভ কৰিব বন্ধুসকল আপোনালোকক জনাও যে এইবাৰ আপোনালোকে 830 টকাই লাভ কৰিছে অৰ্থাৎ 1000 কৈ টকা লাভ কৰা নাই ৰাজ্য চৰকাৰে যিহেতু বাজেটত ঘোষণা কৰিছিল যে 1000 কৈ টকা আপোনালোকক দিব হয়তো কিছুদিন দেৰি হ'ব অৰ্থাৎ 2-3 মাহ দেৰি হ'ব কিন্তু আপোনালোকে পিছৰ পৰ্যায়ত 1000 কৈ টকাই লাভ কৰিব বন্ধুসকল আপোনালোকৰ বেংক একাউণ্টত 830 টকাকৈ সোমাইছে ইয়াতে আপোনালোকে মিনি ষ্টেটমেণ্টটো দেখিবলৈ পাইছে 13 আগষ্ট তাৰিখে 830 টকা দেখিবলৈ পাইছে বাই ট্ৰেন্সফাৰ অৰ্থাৎ আপোনালোকৰ বেংক একাউণ্টত টকা সোমাই গৈছে বন্ধুসকল যিসকল মানুহ বঙাইগাঁও ডিষ্ট্ৰিক্টত আছে তেওঁলোকক জনাওঁ যে তেওঁলোকৰ বেংক একাউণ্টত 13 আগষ্টত টকা সোমাইছে লগতে অন্যান্য ডিষ্ট্ৰিক্টত কিমান তাৰিখে সোমাইছে সেয়া আপোনালোকক জনাব নোৱাৰিম আপোনালোকৰ যিখন বেংক একাউণ্ট আছে সেইটো আপোনালোকে এবাৰ চেক কৰি চাই ল'ব লগতে আপোনালোকে কমেণ্ট কৰি জনাব আপোনালোকৰ 830 টকা সোমাল নে নাই লগতে কোনখন ডিষ্ট্ৰিক্টৰ পৰা আপোনালোকে ভিডিঅ'টো চাই আছে লগতে আপোনালোকে কিমানকেইটা কিস্তিত টকা লাভ কৰিলে সেয়া আপোনালোকে কমেণ্ট কৰি জনাব বন্ধুসকল ভিডিঅ'টোত ইমানেই আছিলে ভাল পালে লাইক কৰিব পুনৰ লগ কৰাৰ আজিলৈ বাই।